বৰণৰ কঁপনিত তেওঁ মোলৈ থৰ লাগি চালে। মই টপককৈ চুমা এটা দি তেওঁৰ পৰা আঁতৰি আহিলোঁ। যি আহিলোঁ মই কেতিয়াও ঘূৰি নাচালোঁ। তেওঁক কেতিয়াবা মোৰ ৰাজকুমাৰৰ দৰে লাগিছিল। এযোৰ মিহি চশমা, এটা সৰু বেগ, হাতত এখন কিতাপ আৰু এখন গহীন মুখ। তেওঁ মোক কৈছিল পাৰ হৈ যোৱা 7টা বসন্তৰ এজোপা নাহৰ গছৰ কথা। তেওঁ মোক কৈছিল 7টা শৰৎ পাৰ হৈ যোৱা এজোপা শেৱালিৰ কথা। দিগন্তলৈ চাই মোৰ বুকুত গুজিছিল তেওঁৰ পাৰ হৈ যোৱা নিশাবোৰৰ গোপন কথা। অথচ তেওঁ মোৰ চকুলৈ চোৱা নাছিল। তুমি এটা উকা কাগজত লিখিব পৰা গান। মই লিখিব পাৰোঁ, কিন্তু দিব নোৱাৰোঁ সুৰ। সুৰ অবিহনে সি দেখোন মৰহি যাব। এইবাৰ মই তোমাৰ বাবে লিখা গানটো সুৰ দিব পাৰিম, কিন্তু তোমাৰ চকুলৈ মই চাব নোৱাৰিম। মই শৰতত ফুলা শেৱালি চাব পাৰিম, বহাগত নাহৰৰ ছাঁ ল'ব পাৰিম, তোমাৰ চকুলৈ মই চাব নোৱাৰিম।